নমস্কার, আপুনি চাই আছে সুপারফাস্ট প্রাইম টাইম 100। করিমগঞ্জের পেটেল নগরত বিধ্বংসী অগ্নিকাণ্ড, সিং ইটা ভাটার এটা গুদামত অগ্নিকাণ্ড, শ্রমিকর নির্মিত কেইবাটাও ঘরত লাগিল জুই, অগ্নি নির্বাপক বাহিনীর তৎপরতা জুই নির্বাপন, অগ্নিকাণ্ডত কেইবা লাখ টাকার ক্ষয়ক্ষতি। অরুণাচলের নামসাইত গুলিচালনাত আহত মিঠাই মারান্দির মৃত্যু, ডিব্রুগড়ের ডামানী নার্সিং হোমত মৃত্যু মারান্দির, নামসাই মমমর পেট্রোল পাম্পত দুর্বৃত্তর গুলিত আহত হয়েছিল মারান্দি, এক্সিভেটর চালক আছিল মিঠাই মারান্দি। আজি ডিব্রুগড় বিশ্ববিদ্যালয়ের দীক্ষান্ত সমাবর্তন, সমাবর্তনত অংশগ্রহণ করব উপরাষ্ট্রপতি জগদীপ ধনখড়ে, মুখ্য অতিথি হিসাবে উপস্থিত থাকবে উপরাষ্ট্রপতিগী, অনুষ্ঠানত অংশগ্রহণ করব রাজ্যপাল গুলাবচাঁদ কাটারী আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। নগাঁও আরক্ষীর জালত গভাইত মোবাইল হ্যাকার, ধৃত মোবাইল হ্যাকারটির নাম মেহতাব হুসেন, বহু লোকর মোবাইলের জিপে এমাজন পে আদি হ্যাক করে লুটিছিল ধন, সাজীব খান নামের এজন যুবকর অভিযোগের ভিত্তিতে আটক হল মেহতাব। অবশেষত অসমবাসীর ওসর ক্ষমা বিচারিলে বিতর্কিত ঠিকাদার নির্মল মোরে, অসমবাসীর এ জে ওয়াই সি পির ওসর ঠিকাদার নির্মল মোরে বিচারিলে ক্ষমা, আহত সাংবাদিকর চিকিৎসার সম্পূর্ণ খরচ বহন করার প্রতিশ্রুতি দিলে বিতর্কিত ঠিকাদারজনে। বহাগত বড়শিলার সংহারী রূপ, ধুমুহা শিলাবৃষ্টি তছনছ উজনি অসমের কেইবাখনো জেলা, মরাণ বোকাজানত ধুমুহাত গছ পড়ি নিহত দুজন, প্রান্তে প্রান্তে বিস্তর ক্ষতি সাধন। ধুবুরী পুনের গ্রেপ্তার এবিটির সদস্য, ভারত বাংলা সীমান্তর গ্রেপ্তার করা নজরুল ইসলামক মারাথন জেরা, পূর্বে গ্রেপ্তার করা এবিটির তিন সদস্যর স্বীকারোক্তির ভিত্তিত নজরুলক গ্রেপ্তার। মরাণর খোয়াঙত ধুমুহাত গছ পড়ি প্রাণ গল এজনের, মৃত লোকজন সুখেশ্বর গগৈ, সন্ধিয়ার ভাগত অহা প্রচন্ড ধুমুহাজাকে বিস্তর ক্ষতি সাধন করলে ডিব্রুগড় জেলার খোয়াঙর বিভিন্ন অঞ্চল। বোকাজানত অনুষ্ঠ প্রকৃতির ধুমুহা শিলাবৃষ্টির ফলত গছ বাগরি মৃত্যু এজনের, পথারত এড়াল দিয়া গরু আনবলে যাওতে ধুমুহাত গছ পড়ে মৃত্যু হয়েছে নিতাই দাস নামের বৃদ্ধজনের, দুপুরিয়া অহা ধুমুহা শিলাবৃষ্টির ফলত বোকাজানের ওসর সুবুরিয়া অঞ্চল বিস্তর ক্ষতি সাধন। কাজিরঙাত সন্ধিয়া অহা এজাক প্রবল ধুমুহা বরষুণত কাজিরঙার 37 নম্বর রাষ্ট্রীয় ঘাইপথত বাগরি পড়েল প্রকাণ্ড গছ, পথর মাজত গছজোপা পড়ার ফলত ব্যাহত হল যাতায়াত, উজনি আর নামনিমা শ শ যানবাহন আবদ্ধ হয়ে পড়ে পথর উপর। কর্ণাটকত এনআরসির প্রতিশ্রুতি, বিজেপির সমগ্র দেশত এনআরসির প্রয়োজন, কর্ণাটকত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য, এনআরসির ইউসিসিরও প্রতিশ্রুতি, কংগ্রেসের নির্বাচনী ইস্তাহারক সমালোচনা হিমন্ত বিশ্ব শর্মার, কংগ্রেসের ইস্তাহার ধর্মনিরপেক্ষ নহয়। কংগ্রেসে বজরং দলক নিষিদ্ধ করব কিন্তু পিএফআইক নকরে, আমি পিএফআইক নিষিদ্ধ করেছিল সেয়ে কংগ্রেসে বজরং দলক নিষিদ্ধ করব বিচারিছে, কংগ্রেসের ইস্তাহার মুসলিম লীগের ইস্তাহারের দরে, মুসলিম শোষণের বজরং দলক নিষিদ্ধ প্রতিশ্রুতি, কংগ্রেসে পিএফআইর হয়ে বল খেলি আছে। কর্ণাটকত গই এটাই নির্বাচন হলে 80% ভোট পাব বলে কি ভিত্তিক কৈছে, এইবর অসাংবিধানিক কাম হবলে নিদিও, 2026তে নির্বাচন হব, তার আগতে বিজেপি সরকারে রাইজক দিয়া প্রতিশ্রুতি পালন করক বলে দেবব্রত শইকীয়ার প্রতিক্রিয়া। মহারাষ্ট্রের প্রাক্তন মুখ্যমন্ত্রী তথা প্রাক্তন কেন্দ্রীয় মন্ত্রী শরদ পাওয়ারে এরিলে এনসিপির মুরব্বী পদ, নিজ গ্রন্থ উন্মোচনী সভাত এই কথা ঘোষণা করে প্রাক্তন কেন্দ্রীয় মন্ত্রীগুলিয়ে, দলের নেতৃত্বর কমিটি গঠন, এই কমিটিত থাকিব প্রফুল প্যাটেল, সুনীল তাটকারে, অজিত পাওয়ার, জয়ন্ত পাতিল আর আন কেইবাজনক লৈ গঠন করা হব এই কমিটি, কমিটিত সুপ্রিয়া সুলের নাম ললে শরদ পাওয়ারে। বিজেপি এরি কংগ্রেসে যোগদান করব প্রাক্তন বিধায়ক জয়রাম ইংলেঙে, সভাপতি ভূপেন বরার উপস্থিতিত ডিফুট 5 মেত করব যোগদান, লগতে কেইবাজনো ইএমএ একদিনায় কংগ্রেসে যোগদান করব বলে প্রকাশ করে প্রদেশ কংগ্রেসের সূত্র। বিজেপির আন এক মুখ্যম আঘাত, কার্বি পাহাড়ের বিজেপি নেতা ভূপেন হাসনুর পদত্যাগ, জয়রাম ইংলেঙর পিছত পদত্যাগ করলে বিজেপির নেতাগুলি, বিজেপির প্রাক্তন কার্যবাহী সদস্য ভূপেন হাসনুর 5 মেত কংগ্রেসে যোগদান করব হাসনুরে। আজি ঘোষণা হব তৃতীয় বর্গর চাকরির ফলাফল, পুয়া 11 বজাত ঘোষণা করা হব ফলাফল, 11,510টা পদের ঘোষণা করব ফলাফল। মহানগরীর খাদ্য সুরক্ষা বিভাগের অভিযান, ফাঁসি বাজারের ফল মূলের বজারত অভিযান, কার্বাইড দিয়া ফল মূলের বিরুদ্ধে অভিযান, কিছুদিন পূর্বে ফর্মেলিনযুক্ত মাছর বজারত চলেছিল অভিযান। বীর লাচিত সেনার নেতা শৃঙ্খল চলিহার জামিন মঞ্জুর শিবসাগর আদালতর, আজি মুকলি আকাশের তললে আহিব শৃঙ্খল চলিহা, বিহুর চান্দা বিচারি ব্যবসায়ীক অপদস্থ করার অভিযোগ জাতীয় সংগঠনের নেতাজনের বিরুদ্ধে। মঙ্গলবারে আরক্ষী শৃঙ্খল চলিহাক শিবসাগর আদালতত হাজির করায়, মুখ্য ন্যায়িক দণ্ডাধীশের আদালতত হাজির করায় শৃঙ্খল চলিহাক, শৃঙ্খল চলিহার বিরুদ্ধে 9টা ধারাত গোচর রুজু করে আরক্ষী। শৃঙ্খল চলিহার গ্রেপ্তার সন্দর্ভত পিতৃ প্রণবজিৎ চলিহার প্রতিক্রিয়া, প্রবীণ জাতীয়তাবাদী নেতাগুলির মন্তব্য, সুস্থ বাতাবরণ লাগে,
শৃংখলৰ কোনো এটা ঘটনাৰ প্ৰত্যক্ষ সাক্ষী নহয় বুলি কৈ পিতৃ সলিহাৰ মন্তব্য আঠাইশ তাৰিখৰ ঘটনাৰ আলম লৈ ষড়যন্ত্ৰ কৰা হৈছে। গোচৰৰ পৰা সকাহ বিচাৰি ন্যায়ালয়ত বাৰে বাৰে মুখ থেকে চাহ খাইছে শ্ৰীনিবাস বিভিয়ে। মঙলবাৰে দিছপুৰ থানাত হাজিৰ হ'ব লাগিছিল শ্ৰীনিবাস বিভি। যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিজনৰ বিৰুদ্ধে অংকিতা দত্তই কৰিছিল নিৰ্যাতনৰ গোচৰ। মঙলবাৰে ন্যায়ালয়ৰ পৰা সকাহ নাপালে শ্ৰীনিবাস বিভিয়ে। জামিন আবেদনৰ শুনানিৰ দিন আছিল শ্ৰীনিবাসৰ। 4 মে'ত পুনৰ শুনানিৰ দিন ধাৰ্য কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। পূৰ্বে অংকিতাৰ এজাহাৰ খাৰিজৰ বাবেও আবেদন জনাইছিল শ্ৰীনিবাসে। গুৱাহাটী উচ্চ ন্যায়ালয়ে 2খন আবেদনৰ শুনানি গ্ৰহণ কৰে। শুনানিৰ সময়ত শ্ৰীনিবাসৰ অধিবক্তাই এখন অতিৰিক্ত আবেদন দাখিল কৰে। অংকিতা দত্তৰ অধিবক্তাই এই সন্দৰ্ভত শপতনামা দাখিলৰ বাবে দুদিনৰ সময় বিচাৰে। ইয়াৰ ভিত্তিতে ন্যায়ালয়ে পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰে। সাংসদ পুঁজিৰ অপব্যৱহাৰ সন্দৰ্ভত সাংসদ অজিত কুমাৰ ভূঞাসহ 14জনলৈ চমন জাৰি চিএম ভিজিলেন্সৰ। জেৰাৰ সন্মুখীন হ'ব সাংসদ অজিত কুমাৰ ভূঞা। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে বিষয়া ঠিকাদাৰসহ 4 এ চি এছ বিষয়া। অস্তিত্বহীন পথৰ নামত ধন মোকলাই দিয়াৰ অভিযোগ। চিএম ভিজিলেন্সত সাক্ষ্য প্ৰদান কৰিবলৈ উপস্থিত দুগৰাকী মহিলা। সাংসদ পুঁজিৰ কেলেংকাৰী সন্দৰ্ভত দুগৰাকী মহিলাৰ সাক্ষ্যৰ ভিডিঅ' ৰেকৰ্ডিঙৰ বাবে লৈ যোৱা হয় আদালতলৈ। চুনচালী আৰু ডিমৰিয়াত 2টা ৰাস্তা নিৰ্মাণ নোহোৱাকৈয়ে কাম সম্পূৰ্ণ হোৱা দেখুওৱাৰ অভিযোগ। মহিলা দুগৰাকীৰ ভাষ্যৰ ভিত্তিত কোনো ৰাস্তা নিৰ্মাণ হোৱা নাই বুলি উল্লেখ। নুনমাটিৰ চুনচালীৰ ৰাস্তাটো নিৰ্মাণৰ বাবে 14 লাখ টকা আৰু ডিমৰিয়া ৰাস্তাটোৰ বাবে 12 লাখ টকা ব্যয়ৰ ভুৱা বিল দাখিল কৰাৰ অভিযোগ। সাংসদ পুঁজিৰ কেলেংকাৰীৰ অভিযোগত নাম সাঙুৰ খোৱা 2 এ চি এছ বিষয়াৰ অগ্ৰিম জামিন বিচাৰি আদালতত আবেদন। এ চি এছ বিষয়া শৰ্মিষ্ঠা বৰুৱা, সুকন্যা বৰাই অগ্ৰিম জামিন বিচাৰি আবেদন দাখিল কৰে গুৱাহাটী হাইকোৰ্টত। বুধবাৰে জামিনৰ শুনানি গ্ৰহণ কৰিব উচ্চ ন্যায়ালয়ে। তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰখনত ভাৰতবৰ্ষত অভূতপূৰ্ব পৰিৱৰ্তন আনিবলৈ সক্ষম হোৱা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ আন এক অৱদান। এইবাৰ আই পি এল খেল উপভোগ কৰাৰ সুযোগ লাভ কৰিলে জিঅ' টিভিৰ জৰিয়তে। মোবাইলতে উপলব্ধ হ'ব আই পি এলৰ আটাইকেইখন খেলৰ সম্প্ৰচাৰ। জিঅ' টিভিৰ জৰিয়তে দেশৰ কোটি কোটি ক্ৰিকেট প্ৰেমীয়ে টিভি নোহোৱাকৈ উপভোগ কৰিব পাৰিব খেল। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে সৰু সৰু চহৰত ক্ৰিকেট প্ৰেমীসকলে জিঅ' চিনেমাৰ সহায়ত সৰু পৰ্দাৰ জৰিয়তে গোট বান্ধি একেলগে আই পি এল উপভোগ কৰাৰো সোৱাদ লৈছে। ধুবুৰীত পুনৰ সন্দেহযুক্ত আই বি টিৰ সদস্য গ্ৰেপ্তাৰ। গ্ৰেপ্তাৰ হোৱা আই বি টি সদস্যৰ নাম নজৰুল ইছলাম। ধুবুৰী ভাৰত বাংলাদেশ সীমান্তৰ হস্কাৰঘাট তৃতীয় খণ্ডৰ পৰা গ্ৰেপ্তাৰ কৰে সদস্যজনক। পূৰ্বে গ্ৰেপ্তাৰ হৈছিল শফিকুল ইছলাম, মুজাহিদুল মণ্ডল, বাদশাহ শ্বেখ। বোকাখাট আৰক্ষী বিষয়াৰ কাৰ্যালয়ত গুলীচালনা। আৰক্ষীৰ আৱাস গৃহৰ চৌহদতো আৰক্ষীৰ গুলীচালনাৰ ঘটনা। এ কে 47 ৰাইফলেৰে শূন্যলৈ গুলীচালনা। নিৰাপত্তাৰক্ষীৰ কোনো কথাক লৈ 4 নিৰাপত্তাৰক্ষীৰ মাজত হৈছিল বাক বিতণ্ডা। নিৰাপত্তাৰক্ষী চুটেলাল শৰ্মাই চলাইছিল গুলী। নিশাই বোকাখাট আৰক্ষী আটক কৰে 4 নিৰাপত্তাৰক্ষীক। ধৃত নিৰাপত্তাৰক্ষী কেইজনৰ পৰা জব্দ কৰে 4টা এ কে 47 ৰাইফল। চুটেলাল শৰ্মা, কংকন দাস, মাধুৰ্য বৰঠাকুৰ আৰু কংকন পাটৰ নামৰ নিৰাপত্তাৰক্ষী কেইজনক আটক। বোকাখাট আৰক্ষীয়ে অব্যাহত ৰাখিছে সোধা পোছা। ডুমডুমাৰ তালাব বালি বজাৰত অগ্নিকাণ্ড। ভয়াৱহ অগ্নিকাণ্ডত অগ্নিদগ্ধ হৈ দুগৰাকীৰ মৃত্যু। সোমবাৰে চাওমিন প্ৰস্তুত কৰা এটা ক্ষুদ্ৰ ফেক্টৰীত হৈছিল অগ্নিকাণ্ড। অগ্নিকাণ্ডত অগ্নিদগ্ধ হৈছিল এটি কণমানীসহ দুগৰাকী যুৱতী কৰ্মচাৰী। মঙলবাৰে কণমানীৰ লগতে আন এগৰাকী যুৱতী কৰ্মচাৰীৰ মৃত্যু। অগ্নিদগ্ধ কণমানীটি ফেক্টৰীটো স্বত্বাধিকাৰী মোহন চৌধুৰীৰ কন্যা। মৃত যুৱতী কৰ্মচাৰীগৰাকী বালিজান লাইনৰ ৰীতা কুমাৰী শ্বাহ। ডিব্ৰুগড় এ এম চি এইচত চিকিৎসাধীন হৈ আছিল আটাইকেইগৰাকী। বৰঝাৰ বিমানবন্দৰৰ ৰানৱেৰ সমীপত অগ্নিকাণ্ড। এয়াৰফৰ্চ গেটৰ পুখুৰী পাৰৰ এটা বাসগৃহত অগ্নিকাণ্ডৰ ঘটনা। জুইত জাহ যায় ঘৰৰ সকলো আচবাব। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ। তিতাবৰ ৰজাবাহৰ সোণাই কুৰিগাঁৱত চলন্ত অৱস্থাতে দপ দপকৈ জ্বলিল যাত্ৰীবাহী মেজিক। কথম্পি প্ৰাণ ৰক্ষা পৰে কেইবাজনো যাত্ৰীৰ। যান্ত্ৰিক বিজুতিৰ বাবে মেজিকখনত জুই লগাৰ সন্দেহ। অগ্নিকাণ্ডত নিশেষ হোৱাৰ পৰা কথম্পি ৰক্ষা পৰিল অসম সমবায় মৰাপাট কল। কুৱাই কিলঘাটৰ মৰাপাট উদ্যোগটোত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। 7খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে নিৰ্বাপিত কৰে জুইত। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হয়। সোমবাৰী নিশা শোণিতপুৰৰ বালিপুৰাত ভয়ংকৰ অগ্নিকাণ্ড। কেইবা লক্ষাধিক টকাৰ সম্পত্তি জাহ গল জুইত। বালিপুৰা চাৰিদুৱাৰ সংযোগী পথত থকা 5খন দোকানত জুই জাহ যায়। অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই। নিউজ 18ৰ সাংবাদিকৰ ঘৰত দুৰ্বৃত্তৰ উদ্ভণ্ডালি। জ্যেষ্ঠ সাংবাদিক গীতাশ্ৰী তালুকদাৰৰ ঘৰত সংঘটিত হয় এই ঘটনা। নিশাত দুৰ্বৃত্তই সাংবাদিকগৰাকীৰ ঘৰত কৰে আক্ৰমণ। সাংবাদিকগৰাকীৰ শান্তিপুৰস্থিত ঘৰত সংঘটিত হয় এই আক্ৰমণৰ ঘটনা। ঘৰলৈ
কেইবাটাও সুরার বোতল নিক্ষেপ করে দুর্বৃত্তই। গীতাশ্রীর ভাতৃর এখন বাইকত জ্বলাই দিলে দুর্বৃত্তই। ভাতৃলৈ লক্ষ্য করে সুরার বোতলও নিক্ষেপ করে দুর্বৃত্তর দলটো। বঙ্গাইগাঁওত আয়োজিত তৃণমূল কংগ্রেসের প্রশিক্ষণ শিবিরত মারপিট, একাংশ নেতাকর্মীর মাজত প্রচণ্ড কাজিয়া আর মারপিটর ঘটনা সংঘটিত। চকী হাতত লৈ ইজনে প্রহার করেছে কিজনক। দেওবারে আটখন জেলা সমিতির কর্মকর্তার মাজত আয়োজিত হয়েছিল প্রশিক্ষণ শিবির। বঙ্গাইগাঁওত আটক আইপিএল জুয়ারি, আইপিএল জুয়ার মূল মাস্টার মাইন্ড সুরেন্দ্র জৈনক গ্রেপ্তার। প্রতিষ্ঠিত ব্যবসায়ী শিবম নগরের সুরেন্দ্র জৈনে বহু বুকির সঙ্গে সম্পর্ক রাখি স্কাই এক্সচেঞ্জ ওয়েবসাইটের জড়িয়ে চলাইছিল আইপিএলর জুয়া। বাইহাটা চারিআলিত চোরা সাফাই অভিযান, কামরূপ সার্ভিস স্টেশন নামের তেল ডিপোটত চোরার লুটপাট। ডিপোটর ছাতার কাটি আয়না ভাঙি বহুকেটা ব্যাটারি, মোবাইল ফোন আর প্রায় 50,000 টাকা লৈ উধাও হয় চোর। মরিয়নির নকছারির ভেলুগুড়িত জুয়ারি চক্র উৎখাত। ভেলুগুড়ি চাহ বাগিচাত সোমবারে নিশা এটা ইটা ভাটের চৌহদত চলি থাকা জুয়ার আড্ডা উৎখাত করে। তিনিটা জুয়ারী কাটক করার এখন বাহনও জব্দ করে। অনলাইন লেনদেন করতে প্রবঞ্চনা করা নন কৌশল ব্যবহার প্রবঞ্চকর। যোরহাটত ফ্র্যাঙ্ক পেমেন্ট অ্যাপ ব্যবহার করে এগারী ব্যবসায়ী ঠগিবলে গিয়ে ধরা পড়ল এজন যুবক। ধন পরিশোধের নামত ভুয়া মেসেজ প্রদান করে প্রবঞ্চনা ব্যবসায়ীক। দক্ষিণ কামরূপর বরভিটাত রাইজে খেদি খেদি আটক করলে দুটা ড্রাগস সরবরাহকারী। আটক করা ড্রাগস সরবরাহকারী কেটার উদ্ধার করেছে 24টা ড্রাগস ভর্তি কন্টেইনার। উত্তম মধ্যম সোধার পিছত আরক্ষী গতাই দিয়ে ড্রাগস সরবরাহকারী কেটা। কার্বি আংলংত বন ধ্বংসর বিরুদ্ধে বন বিভাগের ধারাবাহিক অভিযান। নিশা রংবংওয়ে কলোনির জব্দ করে 31টা মূল্যবান কাঠর ফান্টা। বিগত চারিদিন অভিযান চলায় মোট 270 কেবি মূল্যবান কাঠর ফান্টা জব্দ করবলে সক্ষম হয়। টিয়কর যান্ত্রিমুখত জব্দ 7খন বালিভর্তি ট্রাক। বালিভর্তি ট্রাক সমূহ নাছিল কোনো বৈধ নথিপত্র। যোরহাট পরিবহন বিভাগে জব্দ করে ট্রাক সমূহ। বালিভর্তি ট্রাক সমূহ যোরহাট মাজুলী সংযোগী দলং নির্মাণত ব্যবহারের বাবে নিয়া হয়েছে। কোকরাঝারের মুক্রাপাড়া জব্দ প্রায় 30 কিলোগ্রাম গো মাংস। কোকরাঝারের বর্মনপাড়া গাঁৱৰ পৰা শনিবারে নিশা চুরি হয়েছিল এহাল বলদ গরু। আজব আলী নামৰ চোরটোয়ে বলদ কেটা হত্যা করে মাংস বিক্রী করেছিল। 30 কেজি গো মাংস উদ্ধার করা হয়েছে। লোক নির্মাণ বিভাগের একটা পকী পথ মেরামতির নামত ধেমাজিত ব্যাপক অনিয়মের অভিযোগ। সাপ্তাহিক বজার চারিআলির বড়ুয়া চুক্তি নিয়ালিল যাওয়া পথটো মেরামতির গাফিলতির অভিযোগ। ঠিকাদারের বিরুদ্ধে আনিলে দুর্নীতির অভিযোগ। হাইলাকান্দির কংগ্রেসী নেতার বিরুদ্ধে আনিছে দুর্নীতির অভিযোগ। হাইলাকান্দি জেলার কংগ্রেস সভাপতি জলজীবন মিশনের নামত জেলাখনত দুর্নীতির অভিযোগ উত্থাপন করেছে। নামমাত্র কাম করিয়ে শামসুদ্দিন বরলস্কর নামের ঠিকাদারজনে ধন আত্মসাত করার অভিযোগ। নলবারী পানীগাঁওত ফরিদ আলী নামৰ এজন যুবকৰ সন্ত্ৰাস। ৰাজপথত লুটপাট চলাই চোকা অস্ত্ৰেৰে আক্ৰমণ কৰে এজন লোকক। আনোৱাৰ হুছেইন নামৰ লোকজনক আক্ৰমণ কৰে ফৰিদ আলীয়ে। 10,000 টকা কাঢ়ি নিয়ে লোকজনৰ পৰা। আৰক্ষীক গোচৰ দিছে আনোৱাৰ হুছেইনে। বিজনীত সোমবাৰী নিশা সংঘটিত হয় পথ দুৰ্ঘটনা। অচিনাকি চাৰিচকীয়া বাহনে মহজিওৱাৰ ফলত আহত হয় এজন চাইকেল আৰোহী। গেৰুকাবাৰী পথৰ বিজনী আক্ৰাচুৰ কাৰ্যালয়ৰ সন্মুখত সংঘটিত হয় এই দুৰ্ঘটনা। আহত লোকজন পালপাড়ার সুজি সাহা। বোকাজানত ভয়ঙ্কর পথ দুর্ঘটনা। নিহত দুজন বাইক আর এল্টো বাহনের মুখামুখি সংঘর্ষের ফলত থিতাতে নিহত হয় দুই বাইক আরোহী। খটখটি আরক্ষী থানার অন্তর্গত গৌতম বস্তিত 39 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হয় পথ দুর্ঘটনা। বাইহেটা চারিআলি টেঙাবাড়ী তিনিআলিত ভয়ঙ্কর পথ দুর্ঘটনা। তেল পরিবাহী ট্যাঙ্কারের খুন্দাত নিহত বাইক আরোহী। বাইহেটা চারিআলি দিকের গুয়াহাটিলে আহি আছে দুইখান বাহন। তেল পরিবাহী ট্যাঙ্কার মহতি আনিলে বাইক আরোহীক। তিনিচুকীয়াত উপস্থিত রাজ্যপাল গুলাবচান্দ কাটারিয়া। উপায়ুক্তর কার্যালয়ত তিনিচুকীয়া জেলা প্রশাসনের সঙ্গে পর্যালোচনা বৈঠক রাজ্যপালগুলির। জেলাখনত রূপায়িত হয়ে থাকা কেন্দ্র আর রাজ্য সরকারের সকল আঁচনির পর্যালোচনা করে রাজ্যপালে। গেরুকামুখত এনএইচপিসির পুনের অঘটন। নামনি সোৱণশিৰিত জলবিদ্যুৎ প্রকল্পত ভয়ঙ্কর পরিস্থিতি। কোফার বান্ধ ভাঙি হুড়াহুড়ে বাগরিছে পানি। অরুণাচলত প্রবল বরষুণত সোৱণশিৰিত জলস্তর বৃদ্ধি পাইছে। নির্মিয়ামান মূল বান্ধত সংঘটিত হয়েছে এই ঘটনা। রাজ্যত পুনের করোনা সংক্রমণের ভয়াবহ রূপ। আমিনগড় নারায়ণা হৃদয়ালয় হাসপাতালত চিনাক্ত কোভিড আক্রান্ত। তেজপুর মিশামারীর নন্দ বর্মনক নারায়ণা হাসপাতাল কর্তৃপক্ষ প্রেরণ করে জিএমসিএইচলে। জিএমসিএইচ কর্তৃপক্ষই রোগীগুলি ভর্তি নকরায় খেদি পঠিয়ার অভিযোগ। আমিনগাঁও নারায়ণা সুপার স্পেশালিটি হাসপাতালের বিরুদ্ধে এগারী রোগীর আত্মীয় আনিছে গুরুতর অভিযোগ। চিকিৎসার খরচ দিব নার নিখিল সরকার নামর হৃদরোগীজনক মানসিক শাস্তি দিয়ার অভিযোগ।
2026ৰ আগতে বিজেপিৰ বহু মন্ত্ৰীয়ে যোগদান কৰিব কংগ্ৰেছত বিজেপি চৰকাৰ ভংগ হোৱাৰ ভৱিষ্যতবাণী কৰিলে বিধায়ক আব্দুল ৰশিদ মণ্ডলে আগন্তুক লোকসভা নিৰ্বাচনত শাসক বিৰোধীৰ মাজত চলিছে ব্যাপক অৰিয়াউৰি বিজেপিক তীব্ৰ আক্ৰমণ কংগ্ৰেছত 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিজেপিয়ে অসমৰ 14টা সমষ্টিত চলাইছে নিজাববীয়া সমীক্ষা সমষ্টি পুনৰ নিৰ্ধাৰণক একাষৰীয়া কৰি বিজেপিয়ে সংগ্ৰহ কৰিছে ন পুৰণি লোকৰ প্ৰফাইল বহুকেইটা সমষ্টিত বিজেপিয়ে সলনি কৰিব পাৰে প্ৰাৰ্থী ই ৰিক্সাক লৈ গুৱাহাটীত মেট্ৰ শ্বেয়াৰ টেক্সি সন্থাৰ আপত্তি ৰাজপথত চলাচল কৰা ই ৰিক্সাসমূহৰ ওপৰত ব্যৱস্থা গ্ৰহণৰ দাবী ই ৰিক্সা চালকসকলৰ উপযুক্ত নথি নথকাৰ অভিযোগ গুৱাহাটী মেট্ৰ শ্বেয়াৰ টেক্সি মালিক সন্থাৰ হাওড়া সমষ্টিত আম আদমি পার্টির রাজনৈতিক তৎপরতা বৃদ্ধি পঞ্চায়েত দখলের লক্ষ্যে সমষ্টি সমষ্টিয়ে কর্মকর্তা প্রশিক্ষণ শিবির অনুষ্ঠিত করেছে ডিমোর কামামি বিবাহ ভবনত তিনজোড়া কার্যসূচীরে কর্মকর্তা প্রশিক্ষণ শিবির আয়োজন করে আম আদমি পার্টি দরঙত বৃদ্ধি পাইছে এইচআইভি আক্রান্ত রোগীর সংখ্যা ড্রাগস আসক্তর বৃদ্ধি পাইছে এইচআইভি রোগীর সংখ্যা ড্রাগস আসক্তর ক্ষেত্রে ভিতর পাঁচ নম্বর স্থানত দরং জেলা মঙ্গলদৈ অসামরিক চিকিৎসালয়ে প্রকাশ করেছে এই তথ্য যমুনামুখৰ কহাৰ গাঁৱত ৰাইজৰ উত্তাল প্ৰতিবাদ প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ ঘৰৰ ধন আত্মসাত কৰাক লৈ ৰাইজৰ প্ৰতিবাদ পঞ্চায়তৰ সচিবকে ধৰি মধ্যভোগী গ্ৰেপ্তাৰৰ দাবী ৰাইজৰ মধ্যভোগী চুলতান আহমেদক গ্ৰেপ্তাৰৰ দাবী কলিয়াবোৰৰ শালনাত ৰাইজৰ প্ৰতিবাদ আমনি শালনা পথৰ দুৰৱস্থাৰ বাবে প্ৰতিবাদ শীঘ্ৰেই পথ মেৰামতিৰ দাবীত শালনা আৰক্ষী চকী ঘেৰাও অত্যধিক বুজাই ডাম্পাৰৰ গৰাকীৰ বিৰুদ্ধে আৰক্ষী গোচৰ শিল পৰিবাহী ডাম্পাৰৰ বাবে পথ বিধ্বস্ত হোৱাৰ অভিযোগ যোৰহাটত মুকলি হ'ব ভ্ৰাম্যমান কৃষকৰ দোকান যোৰহাট চহৰৰ বিভিন্ন অঞ্চলত মুকলি কৰা হ'ব প্ৰাকৃতিক আৰু জৈৱিকভাৱে উৎপাদিত কৃষি সামগ্ৰীৰ বিপণী কৃষকৰ পথাৰত উৎপাদিত শাক পাচলিৰ সোৱাদ পোনপটীয়াকৈ ল'ব পাৰিব গ্ৰাহকসকলে এজাক বৰষুণতে বৰপেটাৰ ৰাজপথত উপচি পৰিল পানীৰে পথটো পানীময় হোৱাত ৰাইজে যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হয় বৰপেটা চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ সমীপৰ পকী পথছোৱা পানী হৈ পৰে বৰষুণৰ পিছত কলিয়াবোৰৰ এজন ব্যক্তিৰ মহানুভৱতা জলজীৱন মিছনৰ পানী যোগান আঁচনি নিৰ্মাণৰ বাবে মাটি দান কলিয়াবোৰৰ সাধন বৰদলৈ প্ৰায় 30 লাখ টকা মূল্যৰ ম্যাদী পট্টাৰ মাটি খোৱা পানীৰ আঁচনি নিৰ্মাণৰ বাবে চৰকাৰক দান দিছে কলিয়াবোৰৰ সাধন বৰদলৈ তামোলপুৰৰ এদল বড়ো মহিলাই দেখুৱাইছে আত্মসংস্থাপনৰ নিদৰ্শন 30গৰাকী বড়ো জনগোষ্ঠীৰ মহিলাৰে গঠিত বাজৈ সোণা নামৰ কেটাৰিং দলটোৱে বড়ো জনগোষ্ঠীৰ জাতীয় সাজপাৰ পৰিধান কৰি বিভিন্ন অনুষ্ঠানত অভ্যাগত কৰিছে আপ্যায়ন দুচাংগাঁৱৰ অসম বংগ সীমান্তৰ 2 নম্বৰ দাৱাগুৰিত দলৈং নৈৰ ওপৰত থকা কাঠৰ দলং জৰাজীৰ্ণ হৈ পৰিছে দীৰ্ঘদিন ধৰি কাঠৰ দলংখন মেৰামতি নকৰাত এনেদৰেই যাত্ৰা কৰিছে ৰাইজে চৰকাৰক শীঘ্ৰেই এখন পকী দলং নিৰ্মাণৰ বাবে দাবী জনাইছে অঞ্চলটোৰ ৰাইজে বাণীচিগা গড়কাপ্তানী পথ আজিও নিৰ্মাণ নকৰিলে লোক নিৰ্মাণ বিভাগে ওদালগুৰিৰ চিন্তাগাঁৱৰ পৰা বননগৰী হৈ ওদালগুৰি সংযোগী পথটোত থকা দলং মেৰামতি ই ৰিক্সা চালকে পইচা উঠাই নিজেই মেৰামতি কৰিলে পথটোত থকা এখন বাঁহৰ দলং শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰনাথ ডেকাৰ 81সংখ্যক জন্মদিন পদাধিকাৰজনৰ উপজাত দিন উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীয়ে গুৱাহাটীৰ কেইবাখনো অনাথ আশ্ৰমত ফল মূল বিতৰণ কৰে শিক্ষা সেতুৰ কাম কাজৰ বাবে দিয়া টেবলেটসমূহ উভতাই দিয়াৰ সিদ্ধান্ত ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে লৈছে এই সিদ্ধান্ত শীঘ্ৰেই প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰিলে 22 মে'ত টেবলেটসমূহ উভতাই দিব চৰকাৰক শ্ৰমিক সংগঠন কেতিয়াও মালিক সংগঠন হ'ব নালাগে ৰঙাপুৰাৰ বিধায়ক কৃষ্ণকমল তাঁতীৰ মন্তব্য অসম চাহ মজদুৰ সংঘ সদায় শ্ৰমিক সংঘ হৈ থাকিব লাগে বুলি কোৱাৰ লগতে মালিক সংঘ হ'ব নালাগে বুলি মন্তব্য খেত্ৰীত ৰাষ্ট্ৰীয় ঘাইপথ সংলগ্ন উপপথৰ দুৰৱস্থাৰ বাবে অতিষ্ঠ ৰাইজ উপপথত থকা অনাবৃত মেনহলৰ পৰা ভয়ংকৰ বিপদৰ সম্ভাৱনা খেত্ৰী তিনিআলিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংলগ্ন 2টা পথ অৱস্থা এতিয়া তথৈবচ জ্ঞানম আবৃত্তি কলা কেন্দ্ৰৰ প্ৰথম বৰ্ষপূৰ্তি অনুষ্ঠানৰ আয়োজন 2 নম্বৰ মঠঘৰীয়াৰ শংকৰ কলাকৃষ্টি বিকাশ কেন্দ্ৰত অনুষ্ঠিত হয় বিশেষ কাৰ্যসূচী অনুষ্ঠানত কেন্দ্ৰটোৰ শিক্ষাৰ্থীসকলে আবৃত্তি নৃত্য আদি পৰিৱেশন কৰে পানীখাটিৰ গৰাখহনীয়া অঞ্চল পৰিদৰ্শন মন্ত্ৰী পীযুষ হাজৰিকাৰ ব্ৰহ্মপুত্ৰৰ সোঁত সলনি কৰাৰ বাবে মাজৰ চাপৰিত জে চি বিৰে চলাই থকা খনন কাৰ্য পৰিদৰ্শন কৰে মন্ত্ৰী পীযুষ হাজৰিকাই তামোলপুৰৰ খৈৰাণীৰ উপস্বাস্থ্য কেন্দ্ৰলৈ খহনীয়াই আনিছে ভাবুকি আজিলৈকে গৰাখহনীয়া ৰোধৰ ব্যৱস্থা কৰিলে চৰকাৰে বাৰিষা পথাৰত জমা হোৱা পানীয়ে উপস্বাস্থ্য কেন্দ্ৰত খহাই নিয়াৰ উপক্ৰম হৈছে গুৱাহাটী পৌৰ নিগমৰ অধীনত জাবৰ নিষ্কাশন প্ৰকল্প স্থাপনৰ বিৰোধিতা মহানগৰৰ
মদঘৰীয়াবাসীৰ মদঘৰীয়া ৰাজহুৱা খেলপথাৰত জাবৰ নিষ্কাশন প্ৰকল্প স্থাপনৰ বিৰোধিতা সচেতন ৰাইজৰ পুনৰ হুজাই যমুনামুখ দবকাত প্ৰচণ্ড ধুমুহা শিলাবৃষ্টি ঠায়ে ঠায়ে আবদ্ধ হৈ পৰে পথচাৰী যমুনামুখ দবকাত বিভিন্ন প্ৰান্তত ধুমুহাৰ তাণ্ডৱ ঘূৰ্ণী বতাহ ধুমুহাৰ ফলত ঠায়ে ঠায়ে উভালি পৰিল প্ৰকাণ্ড গছ বিদ্যুতৰ খুঁটা বিটিচি শিক্ষা বিভাগে অনুষ্ঠিত কৰা টেট পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল এজন পৰীক্ষাৰ্থীৰ পত্নীয়ে হোৱাটছএপৰ জৰিয়তে স্বামীক যোগান ধৰিছিল প্ৰশ্নকাকত স্বামীয়ে প্ৰশ্নকাকত চাই পত্নীক যোগান ধৰিছিল উত্তৰ মুছলপুৰ আৰক্ষীৰ জালত অভিযুক্ত স্বামী স্ত্ৰী লক্ষীমপুৰৰ বঙালমুৰা পঞ্চায়তত অৰুণোদয় আঁচনিৰ হিতাধিকাৰী নিৰ্বাচনত অনিয়মৰ অভিযোগ বিজেপি নেতা পালি নেতাকে ধৰি আঁচনিৰ হিতাধিকাৰী নিৰ্বাচন কৰাৰ অভিযোগ শতাধিক মহিলাই উত্তপ্ত কৰিলে লক্ষীমপুৰৰ বঙালমুৰা পঞ্চায়তৰ কাৰ্যালয় নৰ্থ ইষ্ট আশীৰ্বাদ ফাউণ্ডেশ্যনৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে শংকৰদেৱ কলাক্ষেত্ৰত বঁটা প্ৰদান অনুষ্ঠান সংগীত শিল্পী ভিতালী দাস আৰু সত্ৰীয়া নৃত্যশিল্পী কবিতা চেতিয়াক মৰণোত্তৰভাৱে প্ৰদান কৰা হয় কলিয়াবৰীয়া মুক্তিযুঁজাৰ ৰুকমন চন্দ্ৰ মহন্তৰ সোঁৱৰণী বঁটা বকোৰ হাঁহিমত বনৰীয়া হাতীৰ উপদ্ৰৱ লামপাৰা বাকৰাপাৰা হাকুমাত বনৰীয়া হাতীয়ে চলাইছে উপদ্ৰৱ লামপাৰাৰ আনন্দ ৰাভাৰ ঘৰত হাতীয়ে উপদ্ৰৱ চলাই ঘৰ দুৱাৰৰ ক্ষতি সাধন কৰে মাজুলীত পুনৰ বিতৰ্কত সমাল কৰিস্মা নাথ সদ অসম নাথ যোগী যুৱ পৰিষদৰ দ্বিবাৰ্ষিক মাজুলী অধিৱেশনত নিশা নাগাৰানাম পৰিৱেশনস্থলীত অতন্তৰ ভুলকৈ জাতীয় সংগীত পৰিৱেশন কৰিলে অনুষ্ঠানত নাম পৰিৱেশনৰ মাজতে ভৰিৰে আঁতৰালে গামোচা উত্তৰ আটলাণ্টিকৰ অসমীয়াই উদযাপন কৰিলে ৰঙালী বিহু নৰ্ডিক অঞ্চলৰ ছুইডেনৰ গুটিনবাৰ্গ চহৰত আদৰিলে অসমীয়া নৱবৰ্ষক ছুইডিছ নাগৰিকে অংশগ্ৰহণ কৰি পৰিচিত হ'ল অসমীয়া সংস্কৃতিৰে নৱগঠিত ছুইডেনৰ অসম সংঘৰ উদ্যোগত পালন কৰা হ'ল বিহু নলবাৰীত জুবিনৰ সংগীতানুষ্ঠান শান্তশিষ্ট ৰূপত দেখিবলৈ পোৱা হ'ল জুবিন গাৰ্গক অনুষ্ঠানৰ মাজতে জুবিন গাৰ্গে ক'লে শুহুতীয়া কথাও নিশা পৰিৱেশন কৰিলে এটাৰ পিছত আনটো জনপ্ৰিয় গীত শিল্পীগৰাকীৰ অনুষ্ঠান উপভোগ কৰিলে হাজাৰ হাজাৰ সংগীতপ্ৰেমী বাইহাটৰ কমলপুৰৰ বোৰকাত জনপ্ৰিয় কণ্ঠশিল্পী জুবলি বৰুৱাৰ সংগীতানুষ্ঠান 51 সংখ্যক বোৰকা ৰঙালী বিহু সন্মিলনীত শিল্পী জুবলি বৰুৱাৰ সংগীতানুষ্ঠান উপভোগ কৰিলে শ শ দৰ্শকে শিল্পীগৰাকীয়ে পৰিৱেশন কৰিলে ইটোৰ পিছত সিটো জনপ্ৰিয় গীত প্ৰায় দুটা দশকৰ পাছত বিহু মঞ্চত জনপ্ৰিয় কণ্ঠশিল্পী জিতুল সোণোৱাল তিয়কত সুৰৰ মায়াজাল সৃষ্টি কৰিলে জিতুল সোণোৱালে ইটোৰ পিছত সিটো গীত জনপ্ৰিয় গীতেৰে মন্ত্ৰমুগ্ধ কৰিলে দৰ্শকক গুৱাহাটীৰ পাটৰকুচি ট্ৰান্স গাৰ্ডেন এপাৰ্টমেণ্টত ৰঙালী বিহু উদযাপন যান্ত্ৰিকতাৰ মাজতো এপাৰ্টমেণ্টৰ আৱাসীসকলৰ মাজত উদযাপন কৰা হয় ৰঙালী বিহুৰ সুন্দৰ অনুষ্ঠান এই অনুষ্ঠানত গীত নৃত্যৰে এক সুন্দৰ অনুষ্ঠানৰ আয়োজন কৰা হয় জনপ্ৰিয় কণ্ঠশিল্পী কৃষ্ণমণি নাথে লংকাৰ বিহু মঞ্চত এটি কণমানি শিশুক খুৱালে চকলেট লংকাৰ নৱজাগৰণ কৃষ্টি শংকৰ সৌজন্যত আয়োজিত ৰঙালী বিহু মঞ্চত সংগীতানুষ্ঠানত অংশগ্ৰহণ কৰে কণ্ঠশিল্পী কৃষ্ণমণি নাথে ৰঙিয়াত সদ অসম ভিত্তিত বিহুৱতী প্ৰতিযোগিতা ঐতিহ্যমণ্ডিত হৰদত্ত বীৰদত্ত ভৱনত এ বি ভি পিৰ ৰঙিয়া শাখাই আয়োজন কৰা সদ অসম বিহুৱতী প্ৰতিযোগিতাৰ উদ্বোধন কৰে অভিনেত্ৰী প্ৰাঞ্জনা দত্তই সোমবাৰী নিশা তেজপুৰৰ গৰৈমাৰীত অনুষ্ঠিত হ'ল বসন্ত উৎসৱ গৰৈমাৰী সুন্দৰপুৰ যুৱ সংঘৰ উদ্যোগত আয়োজন কৰা হয় চতুৰ্দশ বাৰ্ষিক বসন্ত উৎসৱ সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশন কৰে জনপ্ৰিয় কণ্ঠশিল্পী দেৱজিৎ বৰা আৰু পাপৰি শইকীয়াই মঙলবাৰৰ পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে চিলাপথাৰৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত হৈছে কেন্দ্ৰীয় বহাগী উৎসৱ 5 মে'ত জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহত অংশগ্ৰহণ কৰিব অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে মঙলবাৰে অন্ত পৰিল 13 দিনীয়াকৈ অনুষ্ঠিত হোৱা ছোৱালীৰ হকী প্ৰশিক্ষণ 23 এপ্ৰিলৰ পৰা অনুষ্ঠিত হৈছিল হকী প্ৰশিক্ষণ 33খন জিলাৰ 150 যুৱতীয়ে অংশগ্ৰহণ কৰিছিল প্ৰশিক্ষণত 3টা দলৰ খেলুৱৈৰ নাম ঘোষণা কৰে প্ৰশিক্ষণৰ অন্তত ৰাজ্যিক হকী দললৈ নিৰ্বাচিত বাক্সাৰ জাৰাবাৰীৰ আছিনা বড়ো ৰাজ্যিক দলৰ হৈ উৰিষ্যাত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় খেলত অংশগ্ৰহণ কৰিব আছিনাই গুৱাহাটীত অনুষ্ঠিত ৰাজ্যিক দলৰ বাছনি শিবিৰত নিৰ্বাচিত হয় আছিনা বড়ো আৰু কৰ্ণাটক নিৰ্বাচনত কংগ্ৰেছৰ প্ৰতিশ্ৰুতিৰ বন্যা কংগ্ৰেছে মুকলি কৰিলে নিৰ্বাচনী ইস্তাহাৰ বজৰং দল আৰু পি এফ আইৰ বিৰুদ্ধে ল'ব ব্যৱস্থা গাখীৰত প্ৰতি লিটাৰত 500 টকাৰ পৰা 7 টকা ৰাজসাহাৰ্যৰ প্ৰতিশ্ৰুতি কংগ্ৰেছৰ আৰু এয়া আছিল আজিৰ ছুপাৰফাষ্ট প্ৰাইম টাইম 100 নমস্কাৰ